সবাক নমস্কার মোর ইউটিউব চ্যানেলটলৈকে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো আৰু আজি মই আপোনালোকে ৰিকুৱেষ্ট কৰি থকা মোৰ ভিডিঅ' ফার্নিচাৰখিনি চাবলৈ বিচাৰি আছিলে বিয়াৰ সেইবাবে মই ভাবিছো আজি মই আপোনালোকক মোৰ গোটেই বিয়াৰ ফার্নিচাৰখিনি দেখুৱাম কাৰণ কোনোবাই মেছেজ কৰি কৈ আছিলে ভন্টি কেজনী মানে যে ফার্নিচাৰখিনি দেখুৱালে কাৰোবাৰ যদি বিয়া পাতে তেওঁলোকে কিবা অকণমান হেনো আইডিয়া পাব সেইকাৰণে অৱশ্যে মই দেখুৱাব ওলাইছো এনে মই দেখুৱাম বুলি ভবাই নাছিলোঁ আৰু এতিয়া ৰাতিপুৱা কাম কাজবোৰ হৈ গ'ল মই বাৰু সদায় নকৰোঁ আজি কেতিয়াবা মন গ'লে কৰোঁ আৰু আজি কাম কৰা মানুহজন নাছিলে কাৰণে মই অকণমান সহায় কৰি দিলোঁ নহ'ব বলক ভিডিঅ'টো আৰম্ভ কৰোঁ দেৰি নকৰাকৈ ৱেলকাম টু মাই ড্ৰয়িং ৰুম যিহেতু আজি হোম টুৰ নহয় অকল ফাৰ্নিচাৰখিনিহে দেখাম সেইবাবে মই মোৰ গোটেই ড্ৰয়িং ৰুমটো দেখুৱাই নিদিওঁ সেয়া মই হোম টুৰ পিছত দেখুৱাম আৰু এতিয়া মই প্ৰথমতে দেখুৱাই লওঁ মই মোৰ চোফাযোৰ আৰু এয়া টি টেবুলখন এই চোফাযোৰৰ ডিজাইনটো মই চিলেক্ট কৰিছোঁ কিন্তু মই কনফিউজ হৈ আছিলোঁ যে ইয়াত কি কালাৰ দিলে ভাল লাগিব মানে মোক বেছি ব্ৰাইট কালাৰ ধৰি লওক ৰঙা নীলা এনেকুৱা কালাৰ মোক নালাগে মই ইমান বেছি ভাল নাপাওঁ মোক একদম লাইট কালাৰ বা লগা আছিলে তাতে ওৱান কালাৰত লগা আছিলে মোক তাৰপিছত মই গৈ পেলাই তাতে কেইটামান লাইট কালাৰ চালোঁ মই কনফিউজ হৈ আছিলোঁ গ'ল্ডেন কালাৰ আৰু এই গ্ৰে কালাৰটোৰ মাজত লাষ্টত মায়ে ক'লে মোক এই গ্ৰে কালাৰটো ল'বলৈ মানে গ'ল্ডেন কালাৰটো এতিয়া অলপ অল্ড টাইপৰ হৈছে বুলি ক'লে মানে মায়ে এনেই কিছুমান কাপোৰত দেখিবলৈ ভাল লাগে মেটেৰিয়েল বহুত বেলেগ বেলেগ থাকেতো মই ইমান বুজি নাপাওঁ বাৰু তাৰপিছত মাৰো চইচ ভাল আকৌ দেই কিছুমান বস্তুৰ চইচ মাৰ ভাল তাৰপিছত গ্ৰে কালাৰটো ময়ো বেয়া নাপাওঁ ময়ো ভাল পাওঁ মাথো মই মানে হেৰিহে হৈ আছিলোঁ কনফিউজ হৈ আছিলোঁ গ'ল্ডেন আৰু গ্ৰে মাজত আৰু মায়ে যেতিয়া ক'লে যে গ্ৰেটো লোৱা তেতিয়া মই কনফিডেণ্টটো মোৰ বাঢ়ি গ'ল তাৰপিছত মই এইটো এইটো কালাৰ চিলেক্ট কৰিলোঁ আৰু ইয়াৰ লগত এইবোৰ দেখিছে কুশ্বনবোৰ খুব ধুনীয়া ধুনীয়া এইকেইটা ডাঙৰ একদম মানে আমি বিছনাত শুব পৰা গাৰুৰ নিচিনাই ডাঙৰ মানে ধুনীয়াকৈ এইকেইটা ইয়াতে এনেকৈ লৈ পেলাই আৰাম কৰিব পাৰি এইকেইটা ছাইড কুশ্বন এই ছাইড কুশ্বনকেইটা সৰু সৰু গতিকে এইটো হৈছে মোৰ চোফা কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব মোক আৰু এইখন হৈছে টি টেবুল আৰু টি টেবুলখনৰ ডিজাইনটো এবাৰ চাই লওক আপোনালোকে মোৰ এইটো বক্স ডিজাইনটোৱে বক্স বুলি ক'ব নেকি ডিজাইনটো মোৰ এই ডিজাইনটোৱে খুব বেছি ভাল লাগিলে মই গোটেই ফ্ৰেমটো মানে ভিতৰতো কাঠৰে আছে মই কাঠৰ ওপৰত এইটো এনেকুৱা ভেলভেট টাইপ যোনটো মেটেৰিয়েল ইয়াতে দিছে সেইটোৱে লগাই দিবলৈ দিলোঁ আৰু মই চেম কালাৰ ৰাখি ল'লোঁ নেক্সট বলক মই মোৰ ডাইনিংখন দেখুৱাম আৰু এইখন হৈছে মোৰ ডাইনিংখন এয়া ছজনীয়া ডাইনিং আৰু গ্লাছৰে হয় বাৰু তাৰপিছত মই ৰাখিছোঁ এটা ব্যৱস্থা কেনেকুৱা আজিকালি নতুন ডিজাইন ওলাইছে সেয়া তলত আজিকালি নহয় বাৰু তিনি চাৰি পাঁচ বছৰমান আগতে মই দেখিছিলোঁ বেলেগত এনেকুৱা এই তলত কাপ প্লেটবোৰ সোমোৱাই থ'ব পাৰি আৰু ইয়াৰ পৰা ডাইৰেক্ট আনিব পাৰি সুবিধা হয় ডিচ চিজবোৰ চব সোমোৱাই থ'ব পাৰি কিন্তু মই যেনিবা বাহিৰত বস্তু ওলাই থ'লে মই ইমান ভাল নাপাওঁ প্ৰত্যেকটো বস্তু ভিতৰত সোমাই থ'লেহে মোৰ শান্তি হয় সেই যিহেতু এইটো খোলা লেতেৰা হৈ থাকে যে তুলি চুলি কৰি লেতেৰা হ'ব বুলি মই তলত থোৱা নাই কিন্তু ইয়াত থ'ব পৰা ব্যৱস্থাটো আছে এটলিষ্ট আপুনি ডাইনিং মেটকেইখন হ'লেও থৈ দিব পাৰিব চ' এইখন হৈ গ'ল ডাইনিং ডাইনিংখনৰ ডিজাইনটো এনেকুৱা আৰু গোটেই ছেটটোৰ কালাৰটো মই এইটো কফি কালাৰত ৰাখিছোঁ ব্ৰাউন ব্ৰাউনত ৰাখিছোঁ গোটেই ব্ৰাউনে হয় ডাৰ্ক ব্ৰাউন হয় ব্লেক নহয় কিন্তু ডাৰ্ক ডাৰ্ক ব্ৰাউন হয় এইটো ডাইনিং ছেটটো কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব আৰু এইবাৰ মই মোৰ বেডৰুমটো দেখুৱাম বেডৰুমত কি কি আছে আহক প্ৰথমে এইখন হৈছে মোৰ ড্ৰেছিং আইনা ৰাতিপুৱা উঠিয়ে ইয়াতে প্ৰথমে মুখখন চাওঁ আৰু দিনত কেইবাৰ চাওঁ হিচাপ নাই যদিও বা মুখত পিম্পলছ আছে দেখিবলৈ বেয়া তথাপিও আইনাখন চায়ে থাকোঁ কিন্তু দেই আৰু আইনাখনৰ ডিজাইনটো মই মডাৰ্ণ ডিজাইন লৈছোঁ আজিকালি যে ওলাইছে মডাৰ্ণ ড্ৰেছিং টেবুল মেকআপ টেবুল একচুৱেলি আৰু এইখন হৈছে চাওক হোৱাইটত ৰাখিছোঁ হোৱাইটত অকণমান মেইনটেইন কৰিব লাগে কিন্তু দেই মোক মাহঁতে মাহীহঁতে মানা কৰিছিলে মানে হোৱাইটটো পটককৈ লেতেৰা হৈ যায় কিন্তু সদায় চাফা কৰি থাকিব লাগিব আৰু কলিং দি পেলাই যদি চাফা কৰে মোৰটো এতিয়া তিনিমাহে হ'ল বাৰু তিনিমাহত মই
গম পাইছো ইউজ কৰি পেলাই আৰু চাই পেলাই ওচৰ নহয় ইয়াতে অকণমান এনেই আৰু মেকআপৰ কিবা কিবি বস্তু আছে এইটোত আৰু এইটো ডেইলি ৰাফিজৰ কাৰণে যোনটো মানে বহুত লেতেৰা কৰি থৈ দিয়ে নবল আৰু এখনত মই এনেকৈ লওঁ পূৰা একদম মেকআপ চেকআপ কৰোঁ আৰু মানে এইটো কালাৰটো বহুত ধুনীয়া কুচনটো চাওকচোন ভেলভেট হয় গতিকে এইখনে আছিল মোৰ ড্ৰেছিং টেবুল কেনেকুৱা লাগিছে কমেণ্ট কৰিব মোৰ কিন্তু ফ্ৰেণ্ডবিলাকে বহুত পচন্দ কৰে মোৰ গোটেইখিনি ফাৰ্নিচাৰে আপোনালোকে চাওক এতিয়া বাকী থকাখিনি আৰু এইটো হৈছে মোৰ ৱাৰ্ড্ৰব এয়া ড্ৰেছিংখনৰ ওচৰতে মই ৱাৰ্ড্ৰবটো ৰাখিছোঁ আৰু ৱাৰ্ড্ৰবৰ কালাৰটো মোৰ সকলোতকৈ মৰমৰ আৰু সকলোৱে পাগলৈ যায় মানে মোৰ ফ্ৰেণ্ডেই হওক বা কইনা নতুন কইনা যে ফাৰ্নিচাৰ চাবলৈ আহে সকলোৱে ভাল পায় এইটো কিবা এটা গ্ৰীণ কয় কি গ্ৰীণ মষ্ট গ্ৰীণ আৰু এইটো আৰু কি আৰু কালাৰটোহে ইউনিক বাকী থ্ৰী ডোৰৰ হয় আৰু তলত এয়া আছে এইবোৰত কিবা কিবি ৰাখি থৈছোঁ জাপি ডেইলি ইউজৰ কাপোৰ এইফালে এটা আছে গতিকে এয়া আৰু কালাৰটো কেনেকুৱা লাগিছে জনাব ভিতৰৰ ফালে খুলি নেদেখুৱাওঁ দিয়ক কি দেখুৱাম আৰু আৰু ৱাৰ্ড্ৰবটো কেনেকুৱা লাগিলে মোক কমেণ্ট কৰি এইটোও জনাব দেই কালাৰটো কেনেকুৱা আপোনালোকৰ এইটো কালাৰ ফেভৰেট হয়নে নহয় বা ফেভৰেট নহ'লেও ভাল লাগেনে নাই জনাব দেই আৰু নেক্সট হৈছে এইখন মোৰ বিছনা বিছনাখন আকৌ মই গল্ডেনত লৈছোঁ প্ৰথমতে ভাবিছিলোঁ হোৱাইট ল'ম বুলি হেৰিৰ নিচিনা মোৰ ড্ৰেছিং আইনাখনৰ নিচিনা কিন্তু পিছত ভাবিলোঁ নাই ইমান মেইনটেইন কৰিব নোৱাৰিম সেই গতিকে মই হোৱাইট কালাৰটো নল'লোঁ কিন্তু মোৰ হোৱাইটটো বহুত বেছি ভাল লাগে আৰু এইখনত মই হেড বক্স দিয়া নাই একদম চিম্পল ডিজাইন মোৰ ভাল লাগে এইটো চাওক ডিজাইনটো ফ্ৰণ্টত তেনেকৈ ৰাখিছোঁ ডাঙৰ ফ্লিপ টাইপ আছে ওপৰত আৰু এইটো বক্স আছে আপোনাৰ এইফালে এইটো হয় বক্স এইটো বক্স আৰু মই এতিয়া এইটো ভালকৈ টানিব নোৱাৰোঁ সি পাৰে গতিকে এই বক্সটো মানে বহুত ডাঙৰ খুলি ইমানমানলৈকে খোলাহে ইয়াত মানে বনাব যাওঁতে কৈছিলে মানুহজনে মিস্ত্ৰীয়ে কৈছিলে বাইদেউ এইখন ইমানে ডাঙৰ ইয়াত মানুহ বেছি হ'লে শুবও পাৰিব আৰু হয়ো ইয়াত যদি আৰু এখন সৰু মেট্ৰেছ লগাই দিয়ে বিছনাখন মানে বহুত ডাঙৰ হৈ যায় ইয়াত শুব পাৰে গতিকে এয়াই আৰু মোৰ চিম্পল বিছনা কেনেকুৱা লাগিছে ক'ব সেইফালে সেইটো বক্স আছে ছাইড বক্স থাকেই যে ছাইড বক্স এটা লৈছোঁ তাত বিভিন্ন ধৰণৰ বস্তু থাকে আৰু সেইকেইটা যে ৱাল হেংগাৰ বহুত মৰম লগা হয় ভণ্টি এজনীয়ে দিছে নিজৰ হাতেৰে বনাই দিছে আৰু কোনে দিছে আপোনালোকক গোটেইখিনি মই ভিডিঅ'টোত দেখাই আছোঁ বৰ মৰম লগা ফ্ৰেণ্ড এজনী আপোনালোকে যদি বনাবলৈ বিচাৰে তেতিয়াহ'লে তেওঁৰ লগত কণ্টেক্টো কৰি ল'ব পাৰে চাওকচোন তাই ইমান ধুনীয়া মৰম লগা দুটি উপহাৰ লৈ আহিছে এয়া ড্ৰিম কেচাৰ নিচিনাই হয় তুমি যেন উপহাৰ এটি আৰু কাষত এইবোৰ ৰ'জ ন আৰু এই যদি মই ইমান ধুনীয়া এনেকুৱা যদি মোৰ হেয়াৰটো হ'লহেঁতেন এইটো ছাৰ এইটো এইটো নব এইটো মই কিমান মৰম লাগিছে চাওকচোন থেংক ইউ ইমান সময় খৰচ কৰি যে মোৰ কাৰণে বনাইছা তুমি আৰু এটা আছে এইটো চাওক নৱজ্যোতি লাভ মধুস্মিতা 18/4/2023 এইটো আমাৰ বিয়াৰ তাৰিখটো আছিলে আমি নহওঁ শেষ আমাৰ কাহিনী বিশেষ এইজনী মই আৰু এইটো হৈছে আমাৰ দৰা নৱ আৰু এই ড্ৰেছটো কিহৰ লগত মিলাইছে কেনেকৈ মিলাইছে থিমটো তাই নিজে কৰি দিব তুমি কোৱা না এইটো কি বনাইছা এইটো মানে যিটো বিয়াৰ ড্ৰেছ আছিলে আপোনাৰ সেই কালাৰটো মই মিলাইছিলোঁ বেবী পিংক আছিলে আৰু এইটো তাই মোৰ বিয়াৰ ড্ৰেছটোৰ লগত ইমান ধুনীয়াকৈ মিলাইছে চাওকচোন মইতো এইটো কালাৰে প্ৰায় এইটো কালাৰৰ নিচিনাই এটা পিন্ধিছিলোঁ ড্ৰেছ তাৰপিছত ব্লাউজত ডিজাইন কৰিছিলোঁ যে এই কালাৰটো পাৰ্পিল লগাই সেয়াও লগাইছে তেওঁ কিমান মৰম লগাকৈ বনাইছে চাওকচোন তাৰপিছত আনিছে এয়া এগালমান চকলেট ডেইৰী মিল্ক ফাইভ ষ্টাৰ থেংক ইউ চ' মাছ থেংক ইউ আপোনালোকে মোক ইমান মৰম দি থকাৰ বাবে আপোনালোকৰ মৰমৰ বাবেহে আজি মই ইমানখিনি পাইছোঁগৈ আৰু এই এটা ইনষ্টাগ্ৰাম আছে ইনষ্টাগ্ৰাম একাউণ্ট আছে কি নামত আছে বুলি হুপছ বাই নাজ বুলি আছে আৰু এনেকুৱা ধৰণৰ যদি ডিজাইন আপোনালোকে কৰিব বিচাৰিছে আৰু বেলেগ বেলেগো বনায় আপোনালোকে তাইৰ একাউণ্টটো চাব আৰু যদি ইচ্ছা কৰে আপোনালোকে কণ্টেক্ট নাম্বাৰ আছে তাতে আপোনালোকে অৰ্ডাৰ কৰিব পাৰে
আৰু এইটোৱে আছিল আজিৰ ভিডিঅ'। যদি ভিডিঅ'টো চাই ভাল পালে এটা লাইক কৰি দিব আৰু কমেণ্ট কৰি জনাব মোৰ গোটেই ফাৰ্নিচাৰখিনি কেনেকুৱা লাগিছে। আচলতে ইয়াতে নেগেটিভ কমেণ্টো বহুত আহিব মই জানো, কিছুমান মানুহ আছে বিশেষকৈ ফেক একাউণ্ট কেইটামান বনাই লৈ পেলাই, দুটা ফেক একাউণ্ট আছে, তেওঁলোকে মোৰ প্ৰত্যেকটো ভিডিঅ' ভালেই হওক বেয়াই হওক সকলোতে খালী নেগেটিভ কমেণ্ট দি যায়। আৰু তাৰ বাহিৰেও যে কিছুমান ৰিয়েল একাউণ্টৰ পৰাও কেতিয়াবা মেছেজ আহে যে বাইদেউ আপুনি যে এইবোৰ দেখাই ফুৰিছে আমাৰ কি লাভ হ'ব। ডেফিনেটলি আপোনালোকৰ একো লাভ নহয়, একেবাৰে লাভ নহয় সেইটো কথা মই কোৱাও নাই আপোনালোকক। কিন্তু মানে বেছিখিনি মানুহে মোক ভাল পায়, যিসকলে মোক ভাল পায় তেওঁলোকে মোৰ বস্তুবিলাক চাব বিচাৰে, যিহেতু তেওঁলোক এতিয়া ফেমিলি মেম্বাৰ মোৰ, আৰু গতিকে ময়ো তেওঁলোকেও মোক তেওঁলোকৰ ফেমিলি মেম্বাৰ বুলি হয়তো ভাবে। সেইকাৰণে মোৰ প্ৰত্যেকটো বস্তু তেওঁলোকে জানিব বিচাৰে। গতিকে মোক ভাল পোৱা মানুহখিনিক মই নিৰাশ কৰিবলৈ একেবাৰে নিবিচাৰোঁ। তেওঁলোকে পজিটিভভাৱে লয়, মই যে এই বস্তুখিনি দেখুৱালোঁ তেওঁলোকে মানে কিবা এটা আইডিয়া পাব বুলি ভাবে। আৰু ডেফিনেটলি কাৰোবাৰ কিবা এটা বস্তু দেখিলে যদি ভাল লাগে তেতিয়া কিবা এটা আইডিয়া পোৱা যায়, মোৰো তেনেকুৱা হয়। ময়ো চাওঁ কেতিয়াবা কিবা কিবা ৱাৰ্ডৰোবে কিনিবলগীয়া হ'ল বা কিবা যিকোনো বস্তু কিনিবলগীয়া হ'লে পটককৈ ইউটিউবটোতে বা গুগলতে ফটো এখন চাই লওঁ, বস্তু এটা দেখিলে ছিলেক্ট কৰাত সুবিধা হয়। গতিকে সেইবাবে মই আজি এই ভিডিঅ'টো দিলোঁ। ধন্যবাদ আপোনালোকে ইমান মৰম দি থকাৰ বাবে। বেছি কথা নকওঁ, আজি ভিডিঅ'টোৰ পৰা বিদায় লওঁ, সোনকালে নতুন ভিডিঅ' এটি লৈ আহিম। তেতিয়ালৈকে সকলোবোৰ ভালে থাকক, লাভ ইউ অল, বাই বাই।